জয় কার্তিকতী সীতা দেবীর জয় কার্তিক সীতার জয় কার্তিক সীতার জয় জয় জয়। স্বাগতম মহর্ষি বাল্মীকি চৰণত আজি মোৰ সহস্ৰ প্ৰণাম। আয় আয় বৎস রামচন্দ্র মহৰ্ষি করো আশীর্বাদ। হে মহৰ্ষি লক্ষ্মীহীন অযোধ্যাপুৰীত পুত আশীৰ্বাদ তব অমিতৰ ধাৰে নতুন জীৱন আজি কৰক সঞ্চাৰ। মহর্ষি বশিষ্ঠ দেৱ মহৰ্ষি আৰু যত সমজুৱা যজ্ঞ মণ্ডপৰ মহৰ্ষি সকলোৱে মোৰ কথা কৰা অৱধান। বৎস ৰামচন্দ্ৰ মহৰ্ষি মনোযোগে কৰিবা শ্ৰৱণ। জনক জীয়াৰী সীতা মহাপ্ৰতিব্ৰতা, চন্দ্ৰটো থাকিব পাৰে কলংকমলি, তথাপিতো নিষ্কলংক সীতাৰ চৰিত্ৰ। সীতা শান্তি সমলি নিষ্পাপ, শয়নে সপোনে দিঠকে জাগৰণে। ৰামৰ বাহিৰে নাই একো আন চিন্তা সীতাৰ মনত। ত্ৰিকালজ্ঞ ঋষি মই জানো ভূত ভৱিষ্যত তপস্যাৰ বলত। সেই তপৰ প্ৰভাৱতে এবে কওঁ মই উচ্চ স্বৰে ঊৰ্ধ বাহু হৈ, সীতা শান্তি মহাসতী আদৰ্শ বিশ্বৰ। শুনা শুনা অযোধ্যাৰ প্ৰজা পৰিজন মহৰ্ষিৰ মধুৰ কল্পনাত বিধাতাৰ বিৰুতি বিশ্বত বাজিছে পুনৰ মৃদংগ গভীৰ। সহস্ৰে কৰা জয়ধ্বনি জয় দেৱী সতী জানকীৰ। হয় হয় এবাৰ মাত্ৰ কোৱা শুদ্ধ অন্তৰেৰে। দাদা ৰজাৰ নিশ্চয় বেদ প্ৰজা মণ্ডলীৰ। নহয় নহয় লক্ষ্মণ, দাদা হ'ব পাৰোঁ ৰজা মই অযোধ্যাৰ প্ৰজামণ্ডলীৰ, কিন্তু অন্তৰত মোৰ ৰাজতন্ত্ৰতাই স্থান পোৱা নাই কাহানিও। দাদা প্ৰজাৰ অন্তৰখন কি যি নোৱাৰে কৰিব শাসন, সি ৰজা হোৱাৰ পৰা অদূৰত। সেয়েহে কোৱা মোৰ প্ৰজাবৰ্গ, সত্য শুদ্ধ জনক নন্দিনীৰ। পৰীক্ষা পৰীক্ষা শুনা শুনা মোৰ প্ৰাণ সমপ্ৰিয় মোৰ অযোধ্যা নিবাসী, ৰঘুমণি সদূৰ লংকাৰ সমুদ্ৰ কূলত যত ৰেণু ৰাখি ৰাখি তাতেই হৈছিল জনক কন্যাৰ অনল পৰীক্ষা এটিবাৰ। দেখা নাই দেখা নাই দেখিছিল দেখিছিল যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰে, আৰু দেখিছিল দেৱতা বৃন্দই। আমি দেখা নাই আমি দেখা নাই দেখিছিল দেখিছিল লংকাৰ প্ৰজাই, আৰু দেখিছিল স্বয়ং পিতা দশৰথে। অগ্নিয়েও ঘুষিছিল সতীত্ব সীতা। আমি শুনা নাই আমি শুনা নাই অৱশ্যেই দেখা নাই শুনা নাই যদি মোৰ প্ৰাণৰ সমপ্ৰিয় মোৰ অযোধ্যা নিবাসীয়ে, দাদা তেন্তে প্ৰিয়ে মোৰ বৈদেহীৰ। ৰঘুমণি তেন্তে মোৰ প্ৰিয়া মোৰ বৈদেহীৰ অনল পৰীক্ষা হওক আৰু এটিবাৰ। আপোন গৃহতেই আপোন ৰাজ্যতেই। নহয় নহয় লক্ষ্মণ, এইবাৰেই শেষবাৰ। নহয় এইবাৰেই শেষবাৰ। ভদ্ৰ জ্বলোৱা অনল মচক
মচক হতিয়ে আজি দৃঢ় অন্তৰেৰে সন্দেহৰ মোৰ শেষ মায়াজাল। ক্ষান্ত হোৱা বৎস ৰাম, ক্ষান্ত হোৱা, নকৰিবা তেনোৱা প্ৰস্তাৱ। ধৰ্মশাস্ত্ৰ ৰচয়িতা প্ৰচেতাৰ পুত্ৰ মই, কৰা নাই কাহানিও অসত্য আলাপ। শ্ৰীৰামৰ কণ্ঠহাৰ ছিগি যি মহামাণিক আছিল কিমান দিন জীৰ্ণ মোৰ ৰাম পূৰ্ণ কুটিৰত, সাজি মই নিজেই আনি তাক সঁপি দিছো তোমাৰ হাতত। তথাপিতো তুমি ধৰ্ম ধৰ্ম নকৰি বিচাৰ কিয়? কিয় আজি নিক্ষেপিবা সতী সাধৱী দেৱী জানকীক জ্বলন্ত অগ্নিত? হে মহৰ্ষি, মোৰ অপৰাধ কৰিব ক্ষমা। জানো মই সকলো কথা অতি ভালদৰেই, কিন্তু প্ৰজাৰ পালক ৰজা মই। সেয়েহে প্ৰজাৰ ইচ্ছাৰ বিৰুদ্ধে নোৱাৰো মই একোৱেই কৰিব। শুনা হেৰা অযোধ্যাপতি, আৰু শুনা অযোধ্যাৰ যত প্ৰজাগণ, পুনৰ কৰো মই ঘোৰ অংগীকাৰ। আকাশৰ চন্দ্ৰ সূৰ্যটো থাকে যদি কলংকৰ কালিমা, তথাপি নিষ্কলংক পবিত্ৰ জানকী। যদিহে কলংক আছে দেৱী জানকীৰ, জন্মে জন্মে হওক যেন মোৰ নৰকত বাস। লুপ্ত হওক বাল্মীকিৰ নাম, লুপ্ত হওক বাল্মীকিৰ নাম, লুপ্ত হওক বাল্মীকিৰ নাম।